হেল্ল' ষ্টুডেণ্ট ৱেলকাম টু মাই চেনেল আজি আমি বিশ্বাস কৰিম ক্লাছ ছেভেনৰ ছাইন্সৰ চেপ্তাৰ ফিফটিন পোহৰ ফাৰ্ষ্ট কুৱেচনটো দিয়া আছে প্ৰতিফলন কাক বোলে ইয়াৰ বিধি দুটা কি কি কোনো এটা মাধ্যমৰ মাজেদি পোহৰ আহি কোনো এটা বস্তু ঠেকা খাই পুনৰ আগৰ মাধ্যমলৈ উভতি যোৱাকৈ পোহৰ প্ৰতিফলন বোলে প্ৰতিফলনৰ বিধি দুটা হ'ল আৱতিত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু আপতন বিন্দুতনা অবিলম্বৰাল সদায় একেখন সমতলত থাকে আপতন কোণ প্ৰতিফলন কোণ সমান ছেকেণ্ড কুৱেশ্যনটো হৈছে দীপ্তিমান আৰু দীপ্তিহীন বস্তু কাক বোলে উদাহৰণসহ বুজাই লিখা যিবোৰ বস্তুৱে নিজে পোহৰৰ সৃষ্টি কৰে আৰু সেইবোৰৰ পৰা প্ৰত্যক্ষভাৱে পোহৰ আমাৰ চকুলৈ আহে আৰু আমি বস্তুবোৰ দেখা পাওঁ সেইবোৰ বস্তুক দীপ্তিমান বস্তু বোলে যেনে সূৰ্য নক্ষত্ৰ বিজুলী চাকি মমবাতি আৰু জুই ইত্যাদি আনহাতে যিবোৰ বস্তুৰ নিজা পোহৰ নাই সেইবোৰক দীপ্তিহীন বস্তু বোলে যেনে চন্দ্ৰ গ্ৰহ কিতাপ চকী মেজ কলম আৰু গছ গছনি ইত্যাদি নেক্সট কুৱেশ্যনটো হৈছে অন্ধকাৰ কোঠালীয়ে তাত থকা ৰংবোৰ আমাৰ দৃষ্টিগোচৰ নহয় কিয় কাৰণ পোহৰ নথকা অন্ধকাৰ কোঠালীয়ে তাত থকা ৰংবোৰ আমাৰ দৃষ্টিগোচৰ নহয় নেক্সট কুৱেশ্যনটো হৈছে আমি বস্তুবোৰ কেনেকৈ দেখা পাওঁ আমি চকুৰে দেখা বস্তুবোৰৰ পৰা অহা পোহৰ শক্তিয়ে আমাৰ চকুৰ পৰ্দাত উত্তেজনাৰ সৃষ্টি কৰে যাৰ ফলত বস্তুবোৰ দেখা পোৱাত সহায়ক হয় নেক্সট কুৱেশ্যনটো হৈছে পোহৰ যে সৰলেখাত গতি কৰে তাৰ এটা প্ৰমাণ দিয়া পোহৰ যে সৰলেখাত গতি কৰে তাৰ বাবে এটা পৰীক্ষা কৰা হ'ল তলৰ চিত্ৰত দেখুওৱাৰ দৰে একে আকাৰৰ তিনিখন কাৰ্ডবোৰ্ড লোৱা হ'ল কাৰ্ডবোৰ্ড তিনিখনৰ কেন্দ্ৰত একোটাকৈ সৰু বিন্ধা কৰি লৈ এখন টেবুলৰ ওপৰত উল্লমভাৱে ৰখা হ'ল বিন্ধা তিনিওটা একেডাল সৰলেখাত ৰখা হ'ল বৰ্ড তিনিখনৰ এটা মূৰত জ্বলি থকা মমবাতি এটা থোৱা হ'ল যাতে মমবাটিৰ শিখা আৰু বৰ তিনিখনৰ বিন্দু একেটা সৰলেখাত ৰখা হ'ল তাৰপিছত অন্য দিশৰ কাৰ্ডবোৰ্ডখনৰ বিন্ধাৰ মাজেৰে মমৰ শিখাটোলৈ চাই পঠোৱা হ'ল আৰু কাৰ্ডবোৰ্ডখন তিনিখন এনেকৈ ঠিক কৰি লোৱা হ'ল যাতে চকু মমৰ শিখা আৰু কাৰ্ডবোৰ্ডৰ শিখা তিনিওটা একেডাল সৰলেখাত থাকে এইদৰে চালে অন্য মূৰত থকা মমৰ শিখাটো দৃষ্টিগোচৰ হ'ব তাৰপিছত আমাৰ কাৰ্ডবোৰ্ডখন অলপ আঁতৰাই দিয়াত ই আন দুটা বিন্ধাৰ লগতে একেই সৰলেখাত নাথাকে যাৰ ফলত যিকোনো এখন কাৰ্ডবোৰ্ড অলপমান লৰাই দিলেও শিকাটো দেখা নাযায় এই পৰীক্ষাৰ পৰা প্ৰমাণ হয় যে পোহৰ হৰলেখাত গতি কৰে তলত চিত্ৰটো দেখুওৱা হৈছে তোমালোকে এবাৰ চাই ল'বা ছিক্স নম্বৰ কুৱেশ্যনটো চোৱা অৱতল দাপোনৰ অবিশাৰী আৰু উত্তল দাপোনৰ অপসাৰী দাপোন বুলি কোৱা হয় কিয় কাৰণ এখন অৱতল দাপোনে ইয়াৰ ওপৰত আপত্তিত ৰশ্মি একমুখী বা অবিশাৰী কৰে সেইবাবে অৱতল দাপোনৰ অবিশাৰী দাপোন বুলি কোৱা হয় আনহাতে এখন উত্তল দাপোনত ইয়াৰ ওপৰত আপত্তিত ৰশ্মিবিলাক পৰস্পৰ কাষৰ পৰা আঁতৰি যায় অৰ্থাৎ অপসাৰিত হয় সেইবাবে উত্তল দাপোনক অপসাৰী দাপোন বুলিও কোৱা হয় ছেভেন নম্বৰ কুৱেশ্যনকেইটা চোৱা শুদ্ধ অৰ্থটো বাছি উলিওৱা আংশিকভাৱে পোহৰ প্ৰতিফলিত কৰিব পৰা বস্তুক কোৱা হয় ই স্বচ্ছ তলৰ কোনটো স্বচ্ছ পদাৰ্থ পানী যিবোৰ বস্তুৰ মাজেদি পোহৰ পাৰ হৈ যাব নোৱাৰে সেইবোৰক কোৱা হয় অস্বচ্ছ সমতল দাপোনে তলৰ কোনবিধ প্ৰতিবিম্ব গঠন কৰে অসৎ আৰু একে আকাৰৰ প্ৰতিফলক পৃষ্ঠ বাহিৰৰ ফালে থকা গোলকীয় দাপোনৰ কি বুলি কোৱা হয় উত্তল দাপোন স্কুটাৰ মটৰ গাড়ীত পিছফালৰ যান বাহন চাবৰ কাৰণে ব্যৱহাৰ কৰা দাপোনখন কি প্ৰকৃতিৰ উত্তল প্ৰকৃতিৰ পৰ্দাত পেলাব পৰা প্ৰতিবিম্বটো হ'ল ঔষধ এইট নম্বৰ কুৱেশ্যনকেইটা চোৱা শালি ঠাই পূৰ কৰা পৰ্দাত ধৰিব নোৱাৰা প্ৰতিম্ব ডেজ প্ৰতিম্ব বোলে অসৎ উত্তল দাপোনে সদায় ডেজ প্ৰতিম্ব গঠন কৰে অষৎ এখন ডেজ দাপোনৰ দ্বাৰা গঠন হোৱা প্ৰতিম্ব আকাৰত সদায় লক্ষ্য বস্তুৰ সমান হয় সমতল এখন দেশ লেন্সে সদায় অসদ আৰু লক্ষ্য বস্তুকৈ সৰু প্ৰতিম্ব গঠন কৰে অপতল সূৰ্যৰ পোহৰক দেশ পোহৰ বোলে দীপ্তিমান আপতল কোণ সদায় দেশ কোণৰ সমান হয় প্ৰতিফলন সমতল তাপনাত সদায় দেশ প্ৰতিম্ব গঠন হয় অসৎ দেশ প্ৰতিম্বৰ অস্তিত্ব আছে কিন্তু দেশ প্ৰতিম্বৰ অস্তিত্ব নাই সৎ আৰু অসৎ নাইন নম্বৰ কুৱেশ্যনকেইটা চোৱা তলৰ উক্তিবোৰ সঁচা হ'লে সত্য আৰু মিছা হ'লে অসত্য বুলি লিখা চন্দ্ৰ পোহৰ এবিধ প্ৰাকৃতিক উৎস অসত্য সমতল দাপোনে লক্ষ্য বস্তুৰে সৰু প্ৰতিম্বৰ সৃষ্টি কৰে অসত্য অবতল দাপোনে সৎ আৰু অসৎ এই দুয়োবিধ প্ৰতিম্ব গঠন কৰিব পাৰে সত্য এখন উত্তল দাপোনে সৎ আৰু বিবৰ্জিত প্ৰতিম্ব গঠন কৰিব পাৰে অসত্য অৱতল লেন্সত কেতিয়াও সৎ প্ৰতিম্ব পোৱা নাযায় সত্য কোনো বস্তুৰ থিয় প্ৰতিম্ব পৰ্দাত পাব পাৰি সত্য অৱতল লেন্সত গঠিত হোৱা প্ৰতিম্বৰ আকৃতি প্ৰকৃতি উত্তল দাপোনত গঠিত হোৱা প্ৰতিম্বৰ আকৃতি প্ৰকৃতিৰ সৈতে একেই সত্য টেন নম্বৰ কুৱেশ্যনকেইটাৰ প্ৰথম স্তম্ভ দিয়া উক্তিবোৰ দ্বিতীয় উক্তিৰ লগত মিলোৱা এন্সাৰকেইটা চোৱা উত্তল আৰু অৱতল দাপোন হ'ল গোলকীয় দাপোন এখন উত্তল দাপোন বিস্তীৰ্ণ অঞ্চলত সিঁচৰিত হৈ থকা আমাৰ চকু উত্তল প্ৰকৃতিৰ যিবোৰ পদাৰ্থৰ মাজেদি পোহৰ অনায়াসে সৰকি যাব পাৰে স্বচ্ছ পদাৰ্থ এখন অবতল লেঞ্চে গঠন কৰা প্ৰতিবিম্ব থিয় আৰু আকাৰত লক্ষ্য বস্তুতকৈ সৰু এখন সমতল লাপোনে গঠন কৰা প্ৰতিবিম্ব প্ৰতিবিম্ব থিয় আৰু আকাৰত লক্ষ্য বস্তুৰ সমান এখন অবতল লাপোন চকু কাণ নাক ডিঙি পৰীক্ষা কৰোঁতে চিকিৎসকে ব্যৱহাৰ কৰে সূৰ্যৰ বগা পোহৰৰ সাতোটা ৰঙৰ থোপক একেলগে বৰ্ণালী বোলে ইলেভেন নম্বৰ কুৱেশ্যনটো হৈছে প্ৰতিফলন কাক বোলে কোনো এটা মাধ্যমৰ মাজেদি পোহৰ আহি কোনো এটা বস্তু ঠেকা খাই পুনৰ আগৰ মাধ্যমলৈ উভতি যোৱাকৈ পোহৰৰ প্ৰতিফলন বোলে টুৱেল্ভ নম্বৰ কুৱেশ্যনটো হৈছে দীপ্তিহীন বস্তুবোৰ কিদৰে আমাৰ দৃষ্টিগোচৰ হয় দীপ্তিমান বস্তুৰ পৰা পোহৰ আহি দৃপ্তিহীন বস্তুত পৰিলে দৃপ্তিহীন বস্তুৱে ইয়াৰ এটা অংশ ঘূৰাই পঠায় দীপ্তিহীন বস্তুৰ পৰা উভতি অহা পোহৰ আমাৰ চকুত পৰিলে দৃপ্তিহীন বস্তুবোৰ আমাৰ দৃষ্টিগোচৰ হয় থাৰ্টিন নম্বৰ কুৱেশ্যনটো চোৱা প্ৰতিফলনৰ নিয়ম দুটা উল্লেখ কৰা প্ৰতিফলনৰ নিয়ম দুটা হ'ল আপত্ত ৰশ্মি প্ৰতিফলিত ৰশ্মি আৰু আপতন বিনোটনা লম্বডাল সদায় একে সমতলত থাকে আপতন কোন সমান প্ৰতিফলন কোন ফৰ্টিন নম্বৰ কুৱেশ্যনটো হৈছে সৎপ্রিম্ব আৰু অসৎ প্ৰতিম্বৰ মাজৰ কি পাৰ্থক্য আছে সৎপ্ৰতিম্ব পৰ্দা ধৰিব পৰা হয় কিন্তু অসৎপ্রম্ব পৰ্দা ধৰিব নোৱাৰি ফিফটিন নম্বৰ কুৱেশ্যনটো হৈছে এখন সমতল পোনে গঠন কৰা প্ৰতিবিম্বৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা এখন সমতল দাপোনত গঠন হোৱা প্ৰতিম্বৰ বৈশিষ্ট্যসমূহ হ'ল সমতল দাপোনত প্ৰতিম্ব দাপোনৰ পিছফালে গঠিত হয় সমতল দাপোনত গঠন হোৱা প্ৰতিম্ব থিয় আৰু আকাৰত লক্ষ্য বস্তুৰ সমান হয় দাপোনৰ পৰা লক্ষ্য বস্তুৰ দূৰত্ব যিমান হয় দাপোনৰ পৰা প্ৰতিম্বৰ দূৰত্বও সিমানেই হয় এই প্ৰতিব্বৰ কোনো বাস্তৱ অস্তিত্ব নাই আৰু ইয়াক পৰ্দ পেলাব নোৱাৰি এনে প্ৰতিব অসৎ বা অবাস্তৱ প্ৰতিম্ব বোলে ছিক্সটিন নম্বৰ কুৱেশ্যনটো চোৱা উত্তল আৰু অৱতৰ লেন্সৰ মাজৰ দুটা পাৰ্থক্য লিখা উত্তল আৰু অৱতল লেন্সৰ মাজৰ দুটা পাৰ্থক্য হ'ল উত্তৰ লেন্সৰ মাজভাগ শকত কিন্তু অৱতলেন্সৰ মাজভাগ ক্ষীণ উত্তৰ লেন্সে সৎ আৰু ওলোটা প্ৰতিম্ব গঠন কৰিব পাৰে কিন্তু অৱতল লেন্সে থিয় আৰু অসৎ প্ৰতিম্ব গঠন কৰে ছেভেণ্টিন নাম্বাৰ কুৱেশ্যনটো হৈছে উত্তল আৰু অৱতল তাপোনক গোলাকাৰ টাপোন বুলি কোৱা হয় কিয় কাৰণ এই টাপোনবোৰ কোনো অংশ ফুফুলাগুলক গোলাকাৰ অংশ থাকে এইট্টিন নম্বৰ কুৱেশ্যনটো চোৱা আমাৰ চকুৰ লেন্সখন কিহেৰে তৈয়াৰী আমাৰ চকুৰ লেন্সখন পটিনেৰে তৈয়াৰী নাইনটিন নম্বৰ কুৱেশ্যনটো হৈছে সূৰ্যৰ বগা পোহৰ যে সাতোটা ৰঙৰ সমষ্টিত তাক এটা পৰীক্ষাৰ সহায়ত বৰ্ণনা কৰা পৰীক্ষা চিত্ৰত দেখুওৱা ধৰণে এটা প্ৰিজম লোৱা হ'ল অন্ধকাৰ কোঠালি এটাৰ খিৰিকী এখনত সৰু বিন্ধা এটা কৰা হ'ল তাৰপিছত প্ৰিজমটো বিন্ধাটোৰ ওচৰত এনেভাৱে ৰখা হ'ল যাতে বিন্ধাটোৰ মাজেৰে অহা পোহৰ ৰশ্মি প্ৰিজমটোৰ এটি পৃষ্ঠত ওপৰত পৰে আনখন পৃষ্ঠই দি অহা পোহৰ ৰশ্মি এশিলা বগা কাগজ বা পিছফালৰ বগা বেৰৰ ওপৰত পৰিবলৈ দিয়া হ'ল তাৰপিছত বগা কাগজশিলা বা বগা বেৰৰ ওপৰত বগা পোহৰৰ সলনি সাতটা ৰঙৰ পোহৰ দেখা পোৱা যাব এই ৰঙৰ সাতটা হ'ল বেঙুনীয়া নীলা আকাশী সেউজীয়া হালধীয়া কমলা আৰু ৰঙা এই পৰীক্ষাটোৰ পৰা সহজে অনুমান কৰিব পাৰি যে বগা পোহৰ প্ৰকৃততে সাতটা ৰঙৰ সমষ্টি টুৱেণ্টি নম্বৰ কুৱেশ্যনটো চোৱা লেন্সৰ কেইটামান ব্যৱহাৰ উল্লেখ কৰা লেন্সৰ ব্যৱহাৰ হ'ল উত্তল আৰু অবতল লেন্সৰ কেমেৰাত ব্যৱহাৰ কৰা হয় অনুবীষণ যন্ত্ৰত ব্যৱহাৰ কৰা হয় দুৰ্বীষন যন্ত্ৰত ব্যৱহাৰ কৰা হয় আৰু চশমাত ব্যৱহাৰ কৰা হয় টুৱেণ্টি ওৱান কুৱেশ্যনটো হৈছে এখন লেন্স উত্তল নে অৱতল কেনেকৈ চিনি উলিয়াবা যিবোৰ লেন্সৰ মাজভাগ দাঁঠ আৰু দাঁতিৰ ভাগ পাতল সেইবোৰক উত্তৰ লেন্স বুলি কোৱা হয় আনহাতে যিবোৰ লেন্সৰ মাজভাগ পাতল আৰু দাঁতিৰ ভাগ ডাঠ এনেবোৰ লেন্সক উত্তৰ লেঞ্চ বোলা হয় টুৱেণ্টি টু কুৱেশ্যনটো চোৱা উত্তৰ লেন্সক অবিহাৰী আৰু অবতল লেন্সক অপসাৰী বুলি কিয় কোৱা হয় পোহৰৰ ৰশ্মি উত্তৰ লেন্সত পৰিলে তাৰ পৰা নিৰ্গত হোৱা ৰশ্মিবিলাক পৰস্পৰৰ কাষ চাপি আহে বাবে ইয়াক অবিহাৰী লেন্স বুলি কোৱা হয় আনহাতে পোহৰৰ ৰশ্মি অবতল লেন্সত পৰিলে তাৰ পৰা নিৰ্গত হোৱা ৰশ্মিবিলাক পৰস্পৰৰ কাষৰ পৰা আঁতৰি যায় বাবে ইয়াক অপসাৰী লেন্স বোলে টুৱেণ্টি থ্ৰি কুৱেশ্যনটো চোৱা প্ৰতিবিম্ব গঠনৰ ক্ষেত্ৰত উত্তল দাপোনৰ লগত অৱতল লেন্সৰ কিবা সাদৃশ্য মন কৰিছানে এই সাদৃশ্য কি উত্তল দাপোন আৰু অৱতল লেন্সৰ প্ৰতিবিম্ব গঠনৰ ক্ষেত্ৰত সাদৃশ্য হৈছে উত্তল দাপোন আৰু অৱতল লেন্সে সদায় অসৎ প্ৰতিবিম্ব গঠন কৰে টুৱেণ্টি ফ'ৰ কুৱেশ্যনটো চোৱা তলৰ সাদৃশ্য নথকাটো আঁতৰাই দিয়া আৰু কাৰণ দূৰ হোৱা কাছ পানী কাঠ এন্সাৰটো হৈছে কাঠ কাৰণ কাছ আৰু পানী স্বচ্ছ পদাৰ্থ আৰু কাঠ অস্বচ্ছ পদাৰ্থ নেক্সট কুৱেশ্যনটো হৈছে সমতল দাপোন উত্তল দাপোন আৰু অৱতল দাপোন এন্সাৰ হৈছে সমতল দাপোন কাৰণ উত্তল দাপোন আৰু অৱতল দাপোন হ'ল গোলাকাৰ দাপোন নেক্সট কুৱেশ্যনটো হৈছে সূৰ্য চন্দ্ৰ বিজুলী চাকি এন্সাৰ হৈছে চন্দ্ৰ কাৰণ চন্দ্ৰৰ নিজা পোহৰ নাই সূৰ্যৰ বিজুলী চাকিৰ নিজা পোহৰ আছে টুৱেণ্টি ফাইভ কুৱেশ্যনটো চোৱা উত্তল আৰু অৱতল এন্সৰ মাজৰ পাৰ্থক্য লিখা এই কুৱেশ্যনটো এন্সাৰ ছিক্সটিন নম্বৰ প্ৰশ্নৰ উত্তৰ সৈতে একেই টুৱেণ্টি ছিক্স কুৱেশ্যনটো হৈছে কেনে প্ৰকৃতিৰ লেন্সে সদায় ঔষধ প্ৰতিম্ব গঠন কৰে অবতল লেন্সে টুৱেণ্টি ছেভেন কুৱেশ্যনটো চোৱা চামুচ এখনৰ চিকচিকিয়া বক্রপৃষ্ঠ এখন দেশৰ দৰে কাম কৰে টাপোনৰ দৰে